নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে আছামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, প্ৰতিদিনৰ দৰে আজিও কেইবাটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। খুব এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। বন্ধুসকল, প্ৰথম খবৰটো জনাৰ আগতে আপোনালোকক এটা গুৰুত্বপূৰ্ণ খবৰ জনাই দিছোঁ। PPE কিট পৰিধান কৰি GMCHত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ স্বাস্থ্যৰ বুজ ল'লে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। করোনাত আক্রান্ত হয়ে বর্তমান গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাসপাতালত চিকিৎসাধীন হয়ে আছে রাজ্যের বর্ষীয়ান রাজনীতিবিদ তথা প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈ। দেওবারে চিকিৎসা মহাবিদ্যালয়খনত উপস্থিত হয়ে প্রাক্তন মুখ্যমন্ত্রীগৰাকীৰ স্বাস্থ্যৰ বুজ ল'লে স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাই। PPE কিট পৰিধান কৰি মন্ত্ৰীগৰাকীয়ে তৰুণ গগৈৰ স্বাস্থ্যৰ বুজ লয়। প্ৰায় 10 মিনিট সময় প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ সৈতে কথা পাতি সাংবাদিকৰ আগত তেওঁ বৰ্তমান সুস্থ হৈ আছে বুলি জানিবলৈ দিয়ে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মন্ত্ৰী শৰ্মাই এই সন্দৰ্ভত কয় যে তৰুণ গগৈ বৰ্তমান সম্পূৰ্ণ সুস্থ হৈ আছে, কোনো ধৰণৰ স্বাস্থ্যজনিত অসুবিধা পোৱা নাই, উশাহ নিশাহো ভালদৰে ল'ব পাৰিছে। মন্ত্ৰীগৰাকীয়ে লগতে কয় যে ৰাজনীতি সম্পূৰ্ণ এক বেলেগ বস্তু, কিন্তু ব্যক্তিগত সম্পৰ্কবোৰতো সম্পৰ্ক হৈ থাকি যায়। দেওবাৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বৰ্তমান গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত করোনাত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ থকা প্ৰাক্তন মন্ত্ৰী অজন্তা নেওগ, বিধায়ক গণেশ লিম্বু, ভাস্কৰ শৰ্মা, ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ স্বাস্থ্যৰ বুজ লয়। বন্ধুসকল, প্ৰথম খবৰটিয়ে হৈছে মছজিদ মাদ্ৰাছাত দিয়া হয় লাভ জেহাদৰ পাঠ, বন্ধ হওক হালাল কৰা মাংসৰ বিক্ৰী। সাম্প্ৰদায়িক বিষবাষ্প বিয়পাৰ অপচেষ্টা বিজেপি নেতা সত্যৰঞ্জন বৰাৰ। প্ৰতিদিনে সাম্প্ৰদায়িক কথা বতৰাৰে সংবাদ শিৰোনাম দখল কৰিবলৈ চেষ্টা কৰে বিজেপিৰ পালি নেতা সত্যৰঞ্জন বৰাই। ৰাজ্যজুৰি এতিয়া সত্যৰঞ্জনে সাম্প্ৰদায়িকতাৰ বিষবাষ্প বিয়পাৰ অপচেষ্টা চলাইছে। উগ্ৰ হিন্দুত্ববাদী কথা বতৰাৰে মুছলমানৰ বিৰুদ্ধে তীৰ্যক মন্তব্য কৰা সত্যৰঞ্জনৰ বিৰুদ্ধে ইতিমধ্যে ৰুজু কৰা হৈছে বহুকেইটা গোচৰ, কিন্তু এই পৰ্যন্ত সত্যৰঞ্জনৰ বিৰুদ্ধে আৰক্ষীয়ে লোৱা নাই কোনো ব্যৱস্থা। তাৰ মাজতে শনিবাৰে বৰপেটাত উপস্থিত হৈ সত্যৰঞ্জনে কৰিলে বহুকেইটা সাম্প্ৰদায়িক মন্তব্য। সত্যৰঞ্জনে কয় যে ৰাজ্যত চলি থকা লাভ জেহাদৰ সৈতে তন্ত্ৰ মন্ত্ৰ, বেজ, ঝৰা ফুকা আদি জড়িত হৈ আছে। তন্ত্ৰ মন্ত্ৰৰে প্ৰেমৰ জালত বন্দী কৰা হয় বহু হিন্দু যুৱতী বোৱাৰীক। আনকি সত্যৰঞ্জনৰ মতে লাভ জেহাদৰ ঘটনাৰ সৈতে আৰবৰ দ্বাৰা পৰিচালিত একাংশ মৌলানাৰ জড়িত আৰু মছজিদ মাদ্ৰাছাবোৰত তাৰে শিক্ষা দিয়া হয়। এইপিনে ইছলাম আৰু কোৰাণ ৰাজনৈতিক ক্ষমতা দখলৰ 1400 বছৰীয়া এক প্ৰক্ৰিয়া বুলিও বিজেপি নেতাজনে অভিহিত কৰে। শনিবাৰে বৰপেটাত উপস্থিত হৈ সত্যৰঞ্জন বৰাই ৰামহেনাই আয়োজন কৰা এখন সভাত অংশগ্ৰহণ কৰি একাংশ লোকে নিজ ধৰ্ম ৰক্ষাৰ বাবে বজাৰত হালাল কৰা মাংসৰ বিক্ৰী বন্ধ কৰাৰ বাবে পদক্ষেপ লোৱাৰ কথা প্ৰকাশ কৰে। আনহাতে হিন্দুসকলক হালাল মাংস পৰিহাৰ কৰিবলৈ আহ্বান জনায়। বন্ধুসকল, তাৰ পিছৰ 2 নম্বৰ খবৰটিয়ে হৈছে ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীলৈ সুখবৰ, বিত্তীয় বিভাগে জাৰি কৰিলে বিশেষ নিৰ্দেশনা। করোনা সংকটৰ মাজতে ৰাজ্যখনৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে বিত্ত বিভাগে কঢ়িয়াই আনিছে সুখবৰ। ৰাজ্যখনৰ চৰকাৰী কৰ্মচাৰীয়ে ছেপ্টেম্বৰৰ প্ৰথম ভাগতে পাব আগষ্ট মাহৰ দৰমহা। অসম চৰকাৰৰ বিত্ত বিভাগে এই সন্দৰ্ভত প্ৰতিখন জিলাৰ কোষাগাৰলৈ ইতিমধ্যে নিৰ্দেশনা জাৰি কৰিছে। বিত্ত বিভাগৰ নিৰ্দেশনা অনুসৰি কৰ্মচাৰীৰ আগষ্ট মাহৰ দৰমহা, পেঞ্চনধাৰীসকলৰ পেঞ্চনকে ধৰি দৰমহাৰ বাহিৰে অনাদায় বিল আদি পাছ কৰিবলৈ কোষাগাৰসমূহক নিৰ্দেশ দিয়া হৈছে। 29 আগষ্টত জাৰি কৰা এই নিৰ্দেশনাত 1 ছেপ্টেম্বৰৰ পৰা বিলসমূহ প্ৰয়োজনীয় পৰীক্ষা সম্পূৰ্ণ কৰি তাৎক্ষণিকভাৱে পাছ কৰাৰ বাবে জৰুৰী নিৰ্দেশ দিয়া হৈছে। স্বাভাৱিকতে বিত্তীয় সংকটৰ বিষয়ে চৰ্চা চলি থকাৰ মাজতে বিত্তীয় বিভাগৰ এই নিৰ্দেশনাই কৰ্মচাৰীসকলৰ বাবে ভাল খবৰ বুলি বিবেচিত হৈছে। বন্ধুসকল, তাৰ পিছৰ 3 নম্বৰ খবৰটিয়ে হৈছে সমগ্ৰ বিশ্বৰ লগতে ভাৰতবৰ্ষতো দ্ৰুতগতিত বৃদ্ধি পাই আছে করোনা ভাইৰাছত আক্ৰান্ত হোৱা আৰু মৃত্যু হোৱা লোকৰ সংখ্যা। বিগত 24 ঘণ্টাত ভাৰতে করোনা ভাইৰাছত আক্ৰান্ত ৰোগীৰ সংখ্যাৰ ক্ষেত্ৰত গঢ়িলে বিশ্ব ৰেকৰ্ড। 30 আগষ্টত দেশৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ে করোনা ভাইৰাছত আক্ৰান্ত আৰু মৃত্যু হোৱা লোকৰ সংখ্যা জাৰি কৰিলে। দেশত 24 ঘণ্টাত ৭৮,৭৬১ জন লোক করোনাত আক্ৰান্ত হৈছে। বিশ্বত করোনা মহামাৰীৰ সংক্ৰমণ আৰম্ভ হোৱাৰ পৰা অৰ্থাৎ জানুৱাৰী মাহৰ পৰা বৰ্তমানলৈকে বিশ্বৰ কোনো এখন দেশতে এটা দিনত ৭৮,৭৬১ জন লোক করোনা ভাইৰাছত আক্ৰান্ত হোৱা নাছিল। বৰ্তমানলৈকে এটা দিনত প্ৰকাশ পোৱা আক্ৰান্তৰ এই সংখ্যা বিশ্বৰ ভিতৰতে সৰ্বাধিক। ইয়াৰ আগতে 16 জুলাইত আমেৰিকাত ৭৭,২৯৯ জন লোক এটা দিনত করোনা ভাইৰাছত আক্ৰান্ত হৈছিল। উল্লেখযোগ্য যে বৰ্তমান সময়ত সকলোতকৈ বেছি করোনাৰ প্ৰভাৱিত দেশসমূহৰ ভিতৰত বিশ্বৰ ভিতৰতে ভাৰত ৩য় স্থানত আছে। আমেৰিকা আৰু ব্ৰাজিলৰ পাছতেই ভাৰতৰ নাম আছে। কিন্তু যি গতিত দেশত সংক্ৰমণৰ সংখ্যা বৃদ্ধি পাইছে, হয়তো অতি সোনকালে ভাৰতে ব্ৰাজিলক পিছ পেলাব। আমেৰিকাত বৰ্তমানলৈকে ৬১,৩৯,০৭৮ জন লোক করোনা ভাইৰাছত আক্ৰান্ত হৈছে আৰু ১,৮৬,৮৫৫ জন ৰোগীৰ মৃত্যু হৈছে। আনহাতে ব্ৰাজিলত ৩৫,৪২,৭৩৩ জন লোক করোনা ভাইৰাছত আক্ৰান্ত হৈছে
আৰু 1,20,498 জন ৰোগীৰ মৃত্যু হৈছে। ভাৰতত বৰ্তমানলৈকে 35,42,734 জন লোক আক্ৰান্ত হৈছে মহামাৰী কৰোনা ভাইৰাছত আৰু মৃত্যু হৈছে 63,498 জন লোকৰ। অসমতো কৰোনাৰ সংক্ৰমণ তীব্ৰ গতিত বৃদ্ধি পাইছে। ৰাজ্যত 1,03,794 জন লোক কৰোনা ভাইৰাছত আক্ৰান্ত হৈছে আৰু 289 জন লোকৰ মৃত্যু হৈছে। বন্ধুসকল, তাৰ পিছৰ 4 নম্বৰ খবৰটিয়ে হৈছে জনসংখ্যা বিস্ফোৰণ ৰাষ্ট্ৰ আৰু ধৰ্মৰ বাবে ডাঙৰ বিপদ। কঠোৰ জনসংখ্যা নিয়ন্ত্ৰণ আইনৰ পোষকতা জনসংখ্যা সমাধান ফাউণ্ডেশ্যনৰ। দেশৰ উন্নয়নৰ বাবে জনসংখ্যা বিস্ফোৰণে আটাইতকৈ বেছি বাধা প্ৰদান কৰিছে। জনসংখ্যা নিয়ন্ত্ৰণ আইন দেশৰ বাবে এতিয়া অত্যন্ত আৱশ্যক হৈ পৰিছে। জনসংখ্যা বিস্ফোৰণ ৰাষ্ট্ৰ আৰু ধৰ্মৰ বাবে ডাঙৰ বিপদ। গতিকে এই বিপদৰ পৰা ৰক্ষা পাবলৈ এখন কঠোৰ জনসংখ্যা নিয়ন্ত্ৰণ আইনৰ প্ৰয়োজন। এই কথা উল্লেখ কৰিছে জনসংখ্যা সমাধান ফাউণ্ডেশ্যনৰ ৰাষ্ট্ৰীয় অধ্যক্ষ শ্ৰী অনিল চৌধুৰীয়ে। শনিবাৰে সন্ধিয়া 8 বজাত অনলাইনৰ জৰিয়তে জনসংখ্যা সমাধান ফাউণ্ডেশ্যনৰ অসম তথা উত্তৰ পূব ভাৰতৰ কাৰ্যকৰ্তাসকলৰ এখন ছেমিনাৰ অনুষ্ঠিত হয়। এই বৈঠকত ফাউণ্ডেশ্যনৰ ৰাষ্ট্ৰীয় অধ্যক্ষ শ্ৰী অনিল চৌধুৰী আৰু ৰাষ্ট্ৰীয় মহাসচিব তথা উত্তৰ পূব ভাৰতৰ প্ৰভাৰী শ্ৰীকৃষ্ণ মুৰাৰীয়ে অংশগ্ৰহণ কৰে। এই বৈঠকত অসম প্ৰান্তৰ অধ্যক্ষ শ্ৰী শিৱপ্ৰসাদ শৰ্মা, প্ৰান্ত সংযোজক শ্ৰী নিপন শইকীয়া, উত্তৰ পূব ভাৰতৰ জনসংখ্যা সমাধান ফাউণ্ডেশ্যনৰ অধ্যক্ষ শ্ৰী শৈলেন্দ্ৰ পাণ্ডে আৰু সংযোজক শ্ৰী লালজী সোণাৰীয়ে উত্তৰ পূব প্ৰান্তৰ সমস্যা আৰু সমাধানৰ বিষয়ে মাৰ্গদৰ্শন কৰে। বৈঠকত অসমৰ বিভিন্ন জিলাৰ লগতে মেঘালয়, মণিপুৰ, অৰুণাচল প্ৰদেশ, ত্ৰিপুৰা, নাগালেণ্ড আৰু মিজোৰামৰ কাৰ্যকৰ্তাই অংশগ্ৰহণ কৰে। বৈঠকত ফাউণ্ডেশ্যনৰ ৰাষ্ট্ৰীয় অধ্যক্ষ শ্ৰী অনিল চৌধুৰীয়ে জনসংখ্যা বিস্ফোৰণৰ ফলত ৰাষ্ট্ৰ আৰু ধৰ্মৰ যি ক্ষতি হৈছে তাৰ এক ব্যাখ্যা দাঙি ধৰে। অতি কম সময়ৰ ভিতৰতে মহম্মদ বিন কাছিমৰ আক্ৰমণৰ পৰা বৰ্তমানৰ সময়লৈকে চলি থকা ঘটনাৱলীৰ বৰ্ণনা কৰে অধ্যক্ষগৰাকীয়ে। আগন্তুক দিনত ৰাষ্ট্ৰৰ সন্মুখত এখন কঠোৰ জনসংখ্যা নিয়ন্ত্ৰণ আইনৰ যে বিকল্প নাই সেই কথা উল্লেখ কৰে অনিল চৌধুৰীয়ে। তেওঁ আনকি অসম প্ৰান্তৰ কাৰ্যকৰ্তাসকলে ইয়াৰ বাবে চলোৱা সজাগতা অভিযানৰো ভূয়সী প্ৰশংসা কৰে। বৈঠকত ৰাষ্ট্ৰীয় মহাসচিব শ্ৰী কৃষ্ণ মুৰাৰীয়ে উত্তৰ পূব ভাৰত তথা অসমত জনসংখ্যা সমাধান ফাউণ্ডেশ্যনে অতি কম সময়ৰ ভিতৰত ব্যাপক প্ৰভাৱ বিস্তাৰ লাভ কৰাৰ বাবে সকলো কাৰ্যকৰ্তালৈ ধন্যবাদ জ্ঞাপন কৰে আৰু অসমৰ সকলো ৰাষ্ট্ৰবাদী সংবাদ মাধ্যমক কৃতজ্ঞতা জ্ঞাপন কৰে। আহি থকা দিনত সকলো ভূমিপুত্ৰ আৰু ভৱিষ্যত প্ৰজন্মৰ সুৰক্ষা নিশ্চিত কৰিবলৈ দেশত এখন কঠোৰ জনসংখ্যা নিয়ন্ত্ৰণ আইন প্ৰণয়ন কৰাৰ বাবে এই অভিযান চলাই নিবলৈ জনসংখ্যা সমাধান ফাউণ্ডেশ্যনৰ প্ৰতি সকলো ৰাষ্ট্ৰবাদী শক্তি যোগান ধৰিবলৈ আহ্বান জনায়। বন্ধুসকল, তাৰ পিছৰ 5 নম্বৰ খবৰটিয়ে হৈছে 5 দিনে বিকল 56 কোটি টকীয়া ৰূপৱে প্ৰকল্প চেষ্টা কৰি কাৰ্যক্ষম কৰাত বিফল অভিযন্তা। আৰম্ভ হোৱাৰ 2 দিন পাছতে কাৰিকৰী বিজুতি ঘটিছিল গুৱাহাটীৰ ৰূপৱেৰ ইঞ্জিনত। তাৰ পাছৰে পৰা আজি পৰ্যন্ত মুঠ 5 দিনে কাৰ্যক্ষম হৈ নুঠিল এই ৰূপৱে। বুধবাৰৰ পুৱাৰে পৰা বন্ধ ৰখা হৈছিল ৰূপৱেৰ চলাচল। ইঞ্জিনৰ কিছু বিজুতি হোৱাৰ বাবে বিদ্যুতৰ যোগানত ব্যাঘাত জন্মিছিল বুলি সূত্ৰত প্ৰকাশ পাইছে। বিভিন্ন অভিযন্তা আৰু মেকানিকে বৰ্তমানলৈকে মেৰামতিৰ কাম চলাই আছে যদিও বৰ্তমানো কাৰ্যক্ষম হৈ উঠা নাই বুলি সূত্ৰই জনাইছে। উল্লেখযোগ্য যে 56 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰি উলিওৱা হৈছিল এই ৰূপৱে সেৱা। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু সিদ্ধাৰ্থ ভট্টাচাৰ্যই এই ৰূপৱে সেৱা গুৱাহাটীবাসী ৰাইজৰ বাবে মুকলি কৰি দিছিল। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মতে এই ৰূপৱে গুৱাহাটী উন্নয়ন বিভাগৰ মানস পুত্ৰ, কিন্তু ভূমিষ্ঠ হৈয়েই দুদিনতে ৰোগত আক্ৰান্ত হৈ যেন বৰ্তমানে সুস্থ হৈ উঠা নাই এই ৰূপৱে। গুৱাহাটীবাসীৰ দীৰ্ঘদিনীয়া সপোন বাস্তৱত ৰূপায়িত হৈছিল যদিও এতিয়া ৰূপৱেত উঠাৰ হেঁপাহ মনতে বসি পুনৰ উদাস মনেৰে উভতিবলগীয়া হৈছে যাত্ৰীসকল। ইমানখিনি উন্নত কাৰিকৰী কৌশল অৱলম্বন কৰিও আৰম্ভ হোৱাৰ 2 দিন পাছতে এনেদৰে চলাচলত বাধা অহা প্ৰসংগটোৱে বা 4-5 দিনে কাৰ্যক্ষম কৰি তুলিব নোৱাৰা প্ৰসংগই পুনৰ এবাৰ প্ৰতিপন্ন কৰিলে GMDৰ কৰ্মদক্ষতাহীনতাক। 2009 চনত তৰুণ গগৈ চৰকাৰৰ দিনতে আধাৰশিলা স্থাপন কৰাৰ সুদীৰ্ঘ 11 বছৰ পাছত সোমবাৰৰ পৰা ৰাজ্যৰ বাবে মুকলি কৰা হৈছিল এই ৰূপৱে সেৱা। 1820 মিটাৰ দৈৰ্ঘ্যৰ এই ৰূপৱেটোৱে হৈছে গুৱাহাটী আৰু উত্তৰ গুৱাহাটী সংযোগী নদীৰ ওপৰত থকা দেশৰ দীৰ্ঘতম ৰূপৱে। বন্ধুসকল, তাৰ পিছৰ 6 নম্বৰ খবৰটিয়ে হৈছে মৃত সৈনিকৰ স্মৃতি ফলকে প্ৰমাণ কৰে গালৱানৰ সংঘৰ্ষত নিহত হৈছিল বহু চীনা সৈন্য। ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে মৃত সৈনিকৰ স্মৃতি ফলকৰ ছবি। পূব লাডাখৰ গালৱানত 15 জুনৰ দিনা ভাৰতীয় সেনাৰ ওপৰত চীনৰ সেনাই চলোৱা আক্ৰমণৰ যোগ্য প্ৰত্যুত্তৰ দিছিল ভাৰতীয় সেনাই। এই সংঘৰ্ষত ভাৰতৰ 20 জন সৈনিক নিহত হৈছিল যদিও চীনৰ কিমান সেনাৰ মৃত্যু ঘটিছিল সেই বিষয়ত বেইজিং মহল সম্পূৰ্ণ নিমাত আছিল। শেহতীয়াকৈ ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱা চীনৰ মৃত সেনাৰ স্মৃতি ফলকে প্ৰমাণ কৰিছে যে ভাৰতীয় সেনাৰ আক্ৰমণত উক্ত দিনা চীনৰ সেনা নিহত হৈছিল। গালৱানত উদ্ধাৰ হোৱা চীনৰ সেনাৰ স্মৃতি ফলকখন মাণ্ডাৰিন ভাষাত লিখা হৈছে
আৰু তাত লিখা আছে যে ভাৰতীয় সেনাৰ সৈতে সাহসিকতাৰে যুঁজ দি নিহত হোৱা চেং জিয়াং গ্ৰঙলৈ চেণ্ট্ৰেল মিলিটাৰী কমিশ্যনে গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে। চেং জিয়াং গ্ৰং বুলি উল্লেখ কৰা মৃত সেনাজন চীনৰ ফুজিয়ানৰ 69316 ট্ৰুপৰ সদস্য আছিল। উল্লেখযোগ্য যে 69316 ট্ৰুপ হৈছে পিপলছ লিবাৰেশ্যন আৰ্মীৰ 13 নং বেটেলিয়ন। মৃত সেনাজনজনৰ জন্ম হৈছিল 2001 চনৰ ডিচেম্বৰ মাহত। তেওঁৰ বয়স হৈছিল 19 বছৰ। চীনা সেনাৰ এনেদৰে স্মৃতিফলক উদ্ধাৰ হোৱা কথাই প্ৰমাণ কৰিছে যে 15 জুনৰ দিনা গালৱানত ভাৰতীয় সেনাৰ আক্ৰমণত বহু চীনা সেনা নিহত হৈছিল। 5 আগষ্টত স্থাপন কৰা স্মৃতিফলক সন্দৰ্ভত অৱশ্য চীন চৰকাৰৰ তৰফৰ পৰা কোনো প্ৰতিক্ৰিয়া ব্যক্ত কৰা পৰিলক্ষিত হোৱা নাই। বহুতৰ মতে সেইদিনা গালৱানত ভাৰতীয় সেনাৰ হাতত 40 জনতকৈও অধিক চীনা সেনা নিহত হৈছিল। বন্ধুসকল, তাৰ পিছৰ 7 নম্বৰ খবৰটিয়ে হৈছে সোমবাৰ অৰ্থাৎ আজিৰ পৰা অনুষ্ঠিত হ'ব 4 দিনীয়াকৈ অসম বিধানসভাৰ গ্ৰীষ্মকালীন অধিৱেশন। সাজু শাসক পক্ষ, সাজু বিৰোধী পক্ষ। এতিয়া সম্পূৰ্ণৰূপে সাজু অসম বিধানসভাৰ সচিবালয়, কিয়নো সোমবাৰৰ পৰা অনুষ্ঠিত হ'ব 4 দিনীয়াকৈ অসম বিধানসভাৰ গ্ৰীষ্মকালীন অধিৱেশন। সাজু শাসক পক্ষ, সাজু বিৰোধী পক্ষ। কিন্তু এইবাৰ বিৰোধী পক্ষক অধিক একত্ৰিত হিচাপে দেখা যাব সদনত, কিয়নো 2021 নিৰ্বাচনত একেলগে যুঁজ দিয়াৰ দিশত আগবাঢ়িছে প্ৰধান বিৰোধী দল কংগ্ৰেছ আৰু AIUDF। সাহসীয় বিজেপিক ৰাজপথৰ পৰা আঁতৰাই দিছপুৰ দখলৰ ৰণকৌশল তৈয়াৰ কৰিছে কংগ্ৰেছ আৰু AIUDFে। এই হিচাপত সোমবাৰৰ পৰা আৰম্ভ হ'বলগীয়া বিধানসভাৰ অধিৱেশনত সদনৰ মজিয়াত কংগ্ৰেছ আৰু AIUDFে সমস্যাৰে গৰজি উঠিব বিজেপিৰ বিৰুদ্ধে। এই সন্দৰ্ভত বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই ক'লে, সাম্প্ৰতিক সময়ৰ ৰাজ্যৰ সকলো জ্বলন্ত সমস্যাক আমি সদনৰ মজিয়াত দাঙি ধৰিম। জাতি মাটি ভেটিৰ কথা কোৱা বিজেপি চৰকাৰে কেনেদৰে ৰাজ্যক প্ৰতাৰণা কৰিলে সেই সকলো কথা ৰাইজে দেখিছে। আমি বিষয়বোৰ সদনত বিৰোধী হিচাপে উত্থাপন কৰিম। সদনৰ মজিয়াত বিৰোধীয়ে এইবাৰ ইছ্যু হিচাপে ল'ব কৰোনা মহামাৰী। AIUDFৰ বিধায়ক হাফিজ বছিৰ আহমেদে ক'লে, বিৰোধীৰ ইছ্যু বিজেপিয়ে ৰাজনীতিকৰণ কৰিছে কৰোনাক লৈ। ৰাজ্যৰ অৰ্থনীতিক কঙা কৰিছে বিজেপিয়ে। এইবোৰেই হ'ব আমাৰ মূল ইছ্যু। একদৰে বিৰোধীক ৰুদিবলৈও কঁকালত টঙালি বান্ধিছে শাসক পক্ষই। বিৰোধী সুযোগেই দিব বিচৰা নাই সদনৰ মজিয়াত। ইপিনে 4 দিনীয়াকৈ অনুষ্ঠিত হ'বলগীয়া বিধানসভাৰ অধিৱেশনত প্ৰায় 19খন বিধেয়ক উত্থাপিত হ'ব, য'ত সময় কম কিন্তু বিধেয়ক বেছি। বন্ধুসকল, তাৰ পিছৰ 8 নম্বৰ খবৰটিয়ে হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মন কী বাতত পৰীক্ষাক লৈ চৰ্চা কৰাৰ পৰিৱৰ্তে পুতলাক লৈ চৰ্চা কৰিছে। এই মন্তব্য ৰাহুল গান্ধীৰ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেওবাৰে মন কী বাত অনুষ্ঠানৰ জৰিয়তে দেশবাসীক সম্বোধন কৰে। মন কী বাত অনুষ্ঠান শেষ হোৱাৰ পাছতেই কংগ্ৰেছৰ নেতা ৰাহুল গান্ধীয়ে নৰেন্দ্ৰ মোদীক পুনৰ সমালোচনাৰ লক্ষ্য কৰি লয়। ৰাহুল গান্ধীয়ে টুইট কৰি লিখে, দেশত নীট আৰু জি পৰীক্ষা দিয়াসকলে আশা কৰিছে যে প্ৰধানমন্ত্ৰীয়ে তেওঁলোকৰ লগত পৰীক্ষাক লৈ চৰ্চা কৰিব, কিন্তু প্ৰধানমন্ত্ৰীয়ে দেশৰ নাগৰিকৰ লগত পুতলাক লৈ চৰ্চা কৰি আছে। দেশৰ বিৰোধী দলসমূহে নীট আৰু জিৰ পৰীক্ষাক লৈ চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু মহামাৰীৰ সময়ত পৰীক্ষা অনুষ্ঠিত কৰাক লৈ চৰকাৰক তীব্ৰ ভাষাৰে সমালোচনা কৰিছে। ৰাহুল গান্ধীয়ে এটা ভিডিঅ'ৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলক সম্বোধন কৰি কৈছিল যে ছাত্ৰসকল দেশৰ ভৱিষ্যত। ছাত্ৰ সমাজে পৰিষ্কাৰকৈ দেখা পাইছে যে কেন্দ্ৰীয় চৰকাৰে এই বিষয়ত কোনো পদক্ষেপ লোৱা নাই আৰু কেৱল ছাত্ৰ ছাত্ৰীসকলৰ মনোবল দুৰ্বল কৰিছে।